ভিজা ভিজা হৈ আছে, টিপি আছে, উপায় নাই এতিয়া। চৰকাৰে কি কাম কৰিলে বা কি কোৱা চৰকাৰ কাগজ কোৱা চৰকাৰ কি কাৰণে এনে কামতে কাগজ কৰিব লাগে, জেৰেজ কৰিব লাগে, এইটো কামত কৰিব লাগে, আনমাই গোটটো কৰিব লাগে, আমুকটো কৰিব লাগে, তামুকটো কৰিব লাগে, কি কৰিব লাগে, কিমান কৰিবি, আজি পইচাই নাই, কোনোবা চল নহয় পইচাই নাই, আজি কৰিব নোৱাৰিলে তাৰতো চফা এগতা পাছত পাৰ্টিয়ে ক'লে নহয় তোৰতো কৰিব নোৱাৰে, তোৰতো থাকক, আৰু একমাহ পাছত আকৌ এক বছৰ পাছতে কৰিব লাগিব, ক'ত পাব, বেমাৰী কাৰ্ডটো লগালে আয়ুষ্মান কাৰ্ড লাগে, অমায়তত অমায়ত লাগে আয়ুষ্মান কাৰ্ড, কিমান চাউলৰ লোকচান। ডাঙৰ মোৰ আঠ বিঘা গ'ল, ইয়াতো প্ৰায় বহুতজন মানুহ কৰিছিলে, এশজন ওপৰত কৰিছে খেতি, বৰফ খেতি, ইয়াতো জল ডুবি পানী, বঙৰমৰা বিহপুৰাৰ পৰা মটাৱাৰীৰ ইছফাৰ বান্ধ বান্ধিছে, বৰকাৱৰীত এৰি পানী, এবুকু পানীত ধান কাটি উঠাবলগীয়া হৈছে, তাকো ডাইৰেক্টকে উঠাবই নোৱাৰে, নাৱেদি উঠাবলগীয়া হৈছে, উপায় নাই।